নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক সকলোকে আকৌ স্বাগতম জনাইছোঁ সহায়ক অসম ইউটিউব চেনেলটিলৈ অতি এটা সুন্দৰ খবৰ বন্ধু বান্ধৱীসকল তিনিটা বিভাগত অসম চৰকাৰৰ বাম্পাৰ ভৰ্তি চলি আছে পদবোৰৰ নামবোৰ চাব গ'লে এনেকুৱা ধৰণৰ পিয়ন মণ্ডল চকীদাৰ কনিষ্ঠ সহায়ক কৰ্মচাৰী আৰু অন্যান্য পদবোৰ মুকলি কৰা হৈছে যিসকলে এইট পাছ কৰিছে এতিয়ালৈকে এইসমূহ পষ্টত এপ্লাই কৰিব পাৰিব এই পদসমূহত এইট পাছৰ পৰা লোৱা হৈছে যদি আপুনি গ্ৰেজুৱেট ডিগ্ৰীও পাছ কৰিছে তেতিয়াহ'লেও পাৰিব এই প'ষ্টটোত এপ্লাই কৰিব মাত্ৰ অসমৰ ল'ৰা ছোৱালীৰখিনিৰ কাৰণে এই পদসমূহ আৰু বয়স চাব গ'লে ওঠৰৰ পৰা পচল্লিছলৈকে পাৰিব এইসমূহ প'ষ্টত আপুনি এপ্লাই কৰিব ত' ভিডিঅ'টো অকণমান দীঘল হ'ব পাৰে আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব এই পেজখনৰ লিংক বাৰু মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ তাতে ক্লিক কৰি আপুনি এই পেজখনলৈ আহি যাব প্ৰথম যিটো ৰিক্ৰুটমেণ্ট মুকলি হৈছে এইটো হৈছে ডিপুটি কমিশ্যনাৰ শিৱসাগৰ তৰফৰ পৰা ইয়াতে নঙৰ প'ষ্ট আছে আঠটা প'ষ্ট আছে কোৱালিফিকেশ্যন টেন পাছ বিচৰা হৈছে যিটো এপ্লিকেশ্যন লিংক বুলি ক্লিক সেয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি আপুনি ফুল ইনফৰ্মেশ্যনটো চাব পাৰিব ইয়াতে ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পিছতে নতুন এটা পেজ খোল খাব ইয়াতে সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকে পাই যাব প্ৰথম যিটো প'ষ্ট প্ৰথম পষ্টটোৰ নাম হৈছে মণ্ডল গ্ৰেড থ্ৰীৰ প'ষ্ট হয় ইয়াতে নঙৰ প'ষ্ট আছে আঠটা এছ চিৰ কাৰণে আছে এটা এছ টি পিৰ কাৰণে এটা আন ৰিজাৰ্ভৰ কাৰণে এটা আৰু যিসকল এছ টি এছ টি এলকৰ বাবে আছে পাঁচটা ট'টেল পথ হৈছে আঠটা দৰমহা চাব গ'লে চৈধ্যৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা প্লাছ থাকিব গ্ৰেড পে' ছয় হাজাৰ দুশ টকা আৰু আপোনালোকে আমাৰ ছ'চিয়েল মিডিয়াক ফ'ল' কৰিব পাৰে হোৱাটছআপ নাইবা টেলিগ্ৰাম গ্ৰুপত নিশ্চয় জইন হৈ ল'ব বয়সৰ সিমান দিয়া আছে মিনিমাম বয়স আপোনালোকৰ ওঠৰ হ'ব লাগিব আৰু মেক্সিমাম বয়স চল্লিছ বছৰৰ ওপৰত হ'ব নালাগিব অৱশ্যে কাছ অনুসৰি এই পচমূহত বয়সৰ ৰেহাইও দিয়া হৈছে এছ চি আৰু এছ টি সকলক দিয়া হৈছে পাঁচ বছৰ আৰু অ' বি চি এম অ' বি চিসকলক দিয়া হৈছে তিনি বছৰ ইজুকেশ্যন কোৱালিফিকেশ্যনখিনি চাব গ'লে আপুনি মেট্ৰিক পাছ কৰা হ'ব লাগিব আৰু লগতে বিচৰা হৈছে ইয়াতে ছয় মাহৰ আৰ চি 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 ট্ৰেইনিং চাৰ্টিফিকেটখন বিচৰা হৈছে ফ্ৰম আছাম ছাৰ্ভে এণ্ড ছেটেলমেণ্ট ট্ৰেইনিং চেণ্টাৰ ৰাজনগৰ দক্ষিণগাঁও গুৱাহাটীৰ তৰফৰ পৰা আপোনালোকৰ ছয় মাহৰ আৰ চি চি ট্ৰেইনিং চাৰ্টিফিকেটখন বিচৰা হৈছে আৰু লগতে বিচৰা হৈছে আপোনালোকৰ ছয় মাহৰ কম্পিউটাৰ ডিপ্ল'মা যদি আছে আপুনি এই মণ্ডল পষ্টটোত এপ্লাই কৰিব পাৰিব চিলেকশ্যন প্রচেছটো ইয়াতে ধুনীয়াকৈ দিয়া আছে আপুনি চাই ল'ব ক'ত কিমান মাৰ্কৰ পৰা আপোনালোকক চিলেকশ্যন কৰিব আৰু ইয়াৰে এডমিট কাৰ্ডখন আপোনালোকে অফিচিয়েল ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব ডাব্লিউ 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 ডট নিকটি আছাম ডট জি অ' ভি ডট ইন অফিচিয়েল ৱেবছাইট হয় ইয়াৰ পৰা আপুনি আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব ইয়াতে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ভিজিট কৰিব লাগিব এইটো অফিচিয়েল ৱেবছাইট অৰ্থাৎ এই পষ্টটোত আমি অনলাইন এপ্লাই কৰিব লাগিব আপোনালোকৰ লগত থাকিব লাগিব ইডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেট তাৰপিছত যিখন আৰ চি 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 ট্ৰেইনিং চাৰ্টিফিকেট এইখন লাগিব এইজ প্ৰুফ কাষ্ট চাৰ্টিফিকেট ভেলিড এমপ্লয়মেণ্ট এক্সে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন গুড কোৱালিটি ফটোগ্ৰাফ ফটোগ্ৰাফ কপিত হোৱাইট বেকগ্ৰাউণ্ড হ'ব লাগিব তাৰপিছত আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব ইম্পৰ্টেণ্ট ডেবোৰ চাব গ'লে ছয় ডিচেম্বৰ দুই হাজাৰ একৈছৰ পৰা ইয়াৰে আবেদন প্ৰক্ৰিয়াখিনি আৰম্ভ হৈছে আৰু সোতৰ ডিচেম্বৰ দুই হাজাৰ একৈছলৈকে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব এই প'ষ্টসমূহত আজিৰে পৰা এপ্লাই অনলাইন আৰম্ভ হৈছে যদি আপুনি মণ্ডল পোষ্টটোৰ বাবে যোগ্য তেতিয়াহ'লে এই প'ষ্টটোত আপুনি এপ্লাই কৰি ল'ব পাৰিব ইয়াতে লিংকসমূহ দিয়া আছে আপুনি এপ্লাই কৰি লৈ ল'ব দুই নম্বৰ ৰিক্ৰুইটমেণ্টটো আহিছে এইটো আহিছে ডিব্ৰুগড় তৰফৰ পৰা ইয়াতে জুনিয়ৰ এচিষ্টেণ্ট চকীদাৰ আৰু বিভিন্ন ধৰণৰ ভেকেঞ্চিবোৰ মুকলি কৰা হৈছে স্কেল পে' এণ্ড গ্ৰেড পে' ইয়াতে আমি আলোচনা কৰিম কিমান দিয়া হ'ব তো এডভাৰটাইজমেণ্টটো চাব গ'লে গভৰ্ণমেণ্ট আই টি আই লাহ ডিব্ৰুগড় তৰফৰ পৰা আহিছে ইয়াৰে অফিচিয়েল এডভাৰটাইজমেণ্টটো নঙৱ পঁচাছি তেৰটা পদ মুকলি কৰা হৈছে কোৱালিফিকেশ্যন এইট পাছৰ পৰা লোৱা হৈছে এপ্লিকেশ্যন লিংক দিয়া আছে ইয়াতে ক্লিক হেয়াৰ কৰি আপুনি সেই পেজখনলৈ আহি যাব এই পে'জখনতে সম্পূৰ্ণ ডিটেইলছখিনি দিয়া আছে বন্ধু বান্ধৱীসকল ক্লিক হিয়াৰ অপশ্যনত ক্লিক কৰিহে আপুনি সম্পূৰ্ণ ডিটেইলছখিনি চাই ল'ব পাৰিব প্ৰথম যিটো প'ষ্ট মুকলি কৰা হৈছে প্ৰথম প'ষ্টটোৰ নাম হৈছে ছুপাৰভাইজাৰ নঙৱ প'ষ্ট আছে ইয়াৰ বাবে এটা প'ষ্ট আছে দৰমহা চাব গ'লে ওঠৰ হাজাৰ টকা প্ৰতিমাহে আপোনালোকক প্ৰদান কৰিব এই প'ষ্টৰ বাবে কোৱালিফিকেশ্যন অকণমান হাই কোৱালিফিকেশ্যন বিচৰা হৈছে যদি আছে আপুনি এই প'ষ্টটোৰ বাবে চাই ল'ব দুই নম্বৰ পষ্টটোৰ নাম হৈছে মেকানিক ডিজেল ইয়াতে নঙৰ পষ্ট দুটা দৰমহা চাব গ'লে ষোল্ল হাজাৰ পাঁচশ টকাৰ পৰা আপোনালোকৰ আৰম্ভণি হ'ব ইয়াতে দিয়া হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন আপুনি বি ই অ'ৰ ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং উইথ দুই বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে এন টি চি নাইবা এন এ চিৰ তৰফৰ পৰা আপোনালোকৰ দুই বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে তো এইখিনি আপোনালোকে ভালদৰে চাই ল'ব মই মাত্ৰ জনাই দিছোঁ যিসকলে টেন পাছ নাইবা এইট পাছ কৰিছে তেওঁলোকে কোনসমূহ পষ্টত এপ্লাই কৰিব পাৰিব আঠ নম্বৰ পষ্টৰ নাম হৈছে ষ্ট'ৰ কিপাৰ নঙৰ প'ষ্ট আছে এটা দৰমহা পোন্ধৰ হাজাৰ টকা প্রতিমাহে ইয়াতো গ্ৰেজুৱেট পাছ বিচৰা হৈছে লগতে ইয়াতো কম্পিউটাৰ প্ৰফিচিয়েঞ্চি বিচৰা হৈছে ন নম্বৰ পোষ্টৰ নাম হৈছে ৱৰ্কশ্বপ এটেণ্ডেণ্ট নঙ অৱ প্রচেছে এটা দৰমহা বাৰ হাজাৰ টকা প্রতিমাহে প্ৰদান কৰিব ইয়াতে মেট্ৰিক পাছ বিচৰা হৈছে লগতে বিচৰা হৈছে এন চি ভি টি নাইবা এছ চি ভি টি তৰফৰ পৰা আই টি আই আপোনালোকৰ বিচৰা হৈছে দহ নম্বৰ প'ষ্টৰ নাম হৈছে চৌকীদাৰ নঙৰ প্ৰচেছে এটা প'ষ্ট আছে দৰমহা বাৰ হাজাৰ টকা প্ৰতিমাহে প্ৰদান কৰিব ইয়াতে ক্লাছ যিসকলে এইট পাছ কৰিছে তেওঁলোকে পাৰিব এইসমূহ পষ্টত এপ্লাই কৰিব এঘাৰ নম্বৰ পষ্টৰ নাম হৈছে নাইট চকীদাৰ ইয়াতে নঙৱ প্ৰচেছে দুটা তো ইয়াতে দৰমহা বাৰ হাজাৰ টকা প্ৰতিমাহে আপোনালোকক প্ৰদান কৰিব কোৱালিফিকেশ্যন যিসকলে ছিম্পুল এইট ক্লাছ পাছ কৰিছে তেওঁলোকে পাৰিব এই প'ষ্টটোত এপ্লাই কৰিব বয়সৰ সীমা দিয়া আছে আপোনালোকৰ মিনিমাম বয়স ওঠৰ হ'ব লাগিব আৰু মেক্সিমাম তিয়াল্লিছৰ ওপৰত হ'ব নালাগিব অৱশ্যে কাছ অনুসৰি বয়সৰ ৰেহাইও দিয়া হ'ব এছ চি আৰু এছ টি কেণ্ডিডেটসকলক ইয়াতে বুজাই দিয়া হৈছে ধুনীয়াকৈ আপুনি এই ৱেবচাইটত আহি পৰি ল'ব পাৰিব ইয়াতে ৱাল্ক ইন ইণ্টাৰভিউ লোৱা হ'ব আপুনি চৈধ্য বাৰ দুহেজাৰ একৈছৰ আগত ইয়াতে ভেনু দিয়া আছে ইয়াত গৈ আপুনি ইণ্টাৰভিউত বহিব লাগিব লগতে আপোনালোকৰ ডকুমেণ্টছ কি কি লাগিব আৰু এখন আপোনালোকে এপ্লিকেশ্যন ফৰ্ম লৈ যাব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম সেই ফৰ্মখনৰ লিংক আপোনালোকে আমাৰ ৱেবছাইটৰ পৰা পাই যাব লগত লৈ যাব লাগিব আপুনি এইখিনি ডকুমেণ্টছ এইখিনি ডকুমেণ্টছ লৈ আপুনি এই এড্ৰেছটোত যাব লাগিব এড্ৰেছটো হৈছে গভৰ্ণমেণ্ট আই টি আই ডিব্ৰুগড় বাৰবৰুৱা এই এড্ৰেছটোত আপুনি যাব লাগিব তলতে দিয়া আছে বন্ধু বান্ধৱীসকল ইয়াৰে ইম্পৰ্টেণ্ট লিংকসমূহ আৰু এপ্লিকেশ্যন ফৰ্মখনৰ লিংক এপ্লিকেশ্যন ফৰ্মখনৰ লিংক ইয়াতে ক্লিক শ্বেয়াৰ কৰি আপুনি চাই ল'ব আৰু অফিচিয়েল এডভাৰটাইজমেণ্টটো ইয়াতে ক্লিক শ্বেয়াৰ কৰি আপুনি এবাৰ চাই ল'ব অফিচিয়েল এডভাৰটাইজমেণ্টখনো বাৰু মই ইয়াতে দি দিছোঁ আপুনি এইখনো চাই ল'ব পাৰে তিনি নম্বৰ ৰিক্ৰুইটমেণ্টটো আহিছে এইটো আহিছে হেণ্ডলম এণ্ড টেক্সটাইল ডিপাৰ্টমেণ্ট অসম তৰফৰ পৰা আহিছে ইয়াতে নঙৱ পচ আছে নটা কোৱালিফিকেশ্যন এইট পাছৰ পৰা ডিগ্ৰী পাছলৈকে আপুনি এপ্লাই কৰিব পাৰিব যিটো এপ্লাই লিংক ক্লিক হোৱাৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি দিব আপুনি ক্লিক কৰি দিয়াৰ লগে লগে নতুন এটা পে'জ ইয়াতে অ'পেন হ'ব ইয়াতে চাব গ'লে সম্পূৰ্ণ ডিটেইলছখিনি ইয়াতে দিয়া আছে প্ৰথম যিটো প'ষ্ট জুনিয়ৰ এচিষ্টেণ্ট নঙ অপ প'ষ্ট আছে তিনিটা দৰমহা চাব গ'লে চৈধ্যৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা প্লাছ থাকিব গ্ৰেড পে' ছয় হাজাৰ দুশ টকা দুই নম্বৰ প'ষ্টটোৰ নঙ অৱ পচ আছে তিনিটা ইয়াতে দৰমহা চৈধ্যৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা তিনি নম্বৰ প্ৰশ্নৰ নাম হৈছে ছেকশ্য়নেল এচিষ্টেণ্ট নঙ অৱ পচ আছে এটা ত' দৰমহা চৈধ্যৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা প্লাছ গ্ৰেড পে' থাকিব পাঁচ হাজাৰ ছয়শ টকা চাৰি নম্বৰ প্ৰশ্নৰ নাম হৈছে চকীদাৰ এইটো গ্ৰেড ফ'ৰৰ পথ নঙ অৱ প'চ আছে দুটা তো ইয়াতে বাৰৰ পৰা বাৱন্ন হাজাৰ টকা প্লাছ গ্ৰেড পে' থাকিব তিনি হাজাৰ নশ টকা আৰু লগতে বিভিন্ন এলান্সসমূহো ইয়াতে আপোনালোকক প্লাছ কৰি দিয়া হ'ব এডুকেশ্যন কোৱালিফিকেশ্যনখিনি চাব গ'লে প্ৰথম যিটো প'ষ্ট আছিল জুনিয়ৰ এচিষ্টেণ্ট ইয়াতে গ্ৰেজুৱেট ইন আৰ্টছ কমাৰ্চ ছাইন্স অৰ্থাৎ আপুনি গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব আৰ্টছ নাইবা কমাৰ্চৰ পৰা পাছ কৰিলে এই প'ষ্টটোত এপ্লাই কৰিব পাৰিব লগতে বিচৰা হৈছে ছয় মাহৰ কম্পিউটাৰ ডিপ্ল'মা আপোনালোকৰ থাকিব লাগিব দুই নম্বৰ পষ্টটোৰ বাবে বিচৰা হৈছে মেট্ৰিক পাছ লগতে ইয়াতে দুই বছৰৰ ক্ৰৰ্ছ চাৰ্টিফিকেট বিচৰা হৈছে হেণ্ডলম এণ্ড টেক্সটাইল টেকন'লজিৰ তৰফৰ পৰা যিটো ছেকশ্শ্যনেল এচিষ্টেণ্ট প'ড আছিল ইয়াৰ বাবে মেট্ৰিক পাছ কৰিলে আপুনি এপ্লাই কৰিব পাৰিব আৰু যিটো চকীদাৰ প'ষ্ট আছিল ইয়াৰ বাবে আপুনি মেট্ৰিক পাছ কৰিলে এই প'ষ্টটোত এপ্লাই কৰিব পাৰিব বয়সৰ ইমান দিয়া হৈছে মিনিমাম ওঠৰ হ'ব লাগিব আৰু মেক্সিমাম চল্লিছৰ ওপৰত আপোনালোকৰ বয়স হ'ব নালাগিব অৱশ্যে বয়সৰ এহাইও দিয়া হৈছে পাঁচ বছৰ দিয়া হৈছে এছ চি আৰু এছ টিসকলক আৰু তিনি বছৰ দিয়া হৈছে অ' বি চি এম অ' বি চিসকলক ছিলেকশ্যন প্ৰচেছটো ইয়াতে ধুনীয়াকৈ দিয়া হৈছে কিমানৰ পৰা আপোনালোকক চিলেকশ্যন কৰিব ক'ত কিমান মাৰ্ক থাকিব ধুনীয়াকৈ বুজাই দিয়া হৈছে তো এতিয়া আমি এপছ মাহত এপ্লাই কেনেদৰে কৰিম এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব সেই ফৰ্মখনৰ লগতে আপোনালোকৰ যিখিনি ডকুমেণ্টছ আছে সেইখিনি গাঁঠি দিব লাগিব এডুকেশ্যন কোৱালিফিকেশ্যন ডেট অফ বাৰ্থ কাষ্ট চাৰ্টিফিকেট এমপ্লয়মেণ্ট একচন ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন আৰু আপোনালোকৰ ফটো কপি তাৰপিছত আপোনালোকে এটা এড্ৰেছত নিজৰ সকলোবোৰ নথি পত্ৰখিনি চেণ্ড কৰিব লাগিব তাৰ আগতে আপোনালোকে কাউন্সিল মানি ৰিচিপ্ট মাৰিব লাগিব যদি আপুনি জেনেৰেল কেটেগৰীত কেণ্ডিডেট হয় তেতিয়াহ'লে আপুনি বিছ টকীয়া এটা কাউঞ্চিল মানি ৰিচিপ্ট লগাব লাগিব আৰু যদি আপুনি এছ চি এছ টি এছ টি এইচ হয় তেতিয়াহ'লে আপুনি দহ টকীয়া এটা কাউঞ্চিল মানি ৰিচিপ্ট লগাব লাগিব আৰু আপোনালোকে ওপৰৰ এনভল্টটোত লিখি দিব এপ্লিকেশ্যন ফৰ দ্য প'ষ্ট অফ কোনটো প'ষ্টত আপুনি এপ্লাই কৰিব সেই প'ষ্টটোৰ নাম ইয়াতে আপুনি উল্লেখ কৰি দিব ইম্পৰ্টেণ্ট ডেটসমূহ চাব গ'লে দহ ডিচেম্বৰ দুহেজাৰ একৈছলৈকে ইয়াৰে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব এপ্লিকেশ্যন ফৰ্ম যিখন আপোনালোকৰ ষ্টেণ্ডাৰ্ড ফৰ্ম প্ৰয়োজন হ'ব ইয়াতে দিয়া আছে ডাউনলোড কৰি আপুনি লৈ ল'ব আৰু অফিচিয়েল এডভাৰটাইজমেণ্ট ইয়াতে ক্লিক হেয়াৰ কৰি আপুনি অফিচিয়েল এডভাৰটাইজমেণ্টটো চাই লৈ এই পষ্টসমূহত এপ্লাই কৰিব পাৰে তো এইখিনি ডকুমেণ্টছ আপুনি কোনটো এড্ৰেছত জমা দিব ইয়াতে ধুনীয়াকৈ বুজাই দিয়া হৈছে এড্ৰেছটো হৈছে এইটোৱেই বন্ধু বান্ধৱীসকল দ্য জইণ্ট ডাইৰেক্টৰ হেণ্ডলম এণ্ড টেক্সটাইল হিল্ছ ডিফু এই এড্ৰেছটোত আপোনালোকৰ যিখিনি ডকুমেণ্টছ আছে গোটেইখিনি ডকুমেণ্টছ দহ ডিচেম্বৰ দুই হাজাৰ একৈছৰ আগত যাই পোৱাকৈ দিব লাগিব ত' ভিডিঅ'টোত যদি এতিয়াও কিবা ডাউট আছে তেতিয়াহ'লে ভিডিঅ'টোৰ তলত আপুনি কমেণ্ট কৰিব আৰু এই ভিডিঅ'টোত আপোনালোকে এটা হাৰ্ড কমেণ্ট নিশ্চয় কৰিব বন্ধু বান্ধৱীসকল আপোনালোকে যদি অসম চৰকাৰৰ চাকৰিৰ খবৰ সকলোতকৈ আগত পাব বিচাৰে তেতিয়াহ'লে আমাৰ ইউটিউব চেনেল সহায়ক অসম ছাবস্ক্ৰাইব কৰিব আৰু বেলাইকণ প্ৰেছ কৰিব আৰু ভিডিঅ'টোত কিবা বুজি নাপালে এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰি নিশ্চয় জনাব ধন্যবাদ